শিক্ষাৰ পৰা বঞ্চিত এজাক শিশু খেলা ধূলা কৰিয়েই সময় পাৰ কৰে গাঁওখনৰ শিশুৱে। মাজুলীৰ উন্নয়ন বঞ্চিত কামৰেগ গাঁৱৰ দুৰ্দশা শিক্ষাৰ পৰা বঞ্চিতই নহয়, গাঁওখনক ঢুকি পোৱা নাই যোগাযোগ ব্যৱস্থা অথবা চৰকাৰী উন্নয়নমূলক আঁচনিয়ে। পূৰ্বে লখিমপুৰ সমষ্টিৰ লুইতখাবলু পঞ্চায়তৰ কামৰেগ গাঁও যোৱা দুটা বছৰ পূৰ্বে সংলগ্ন হৈছিল মাজুলী জিলাত, কিন্তু একবিংশ শতিকাটো আদিম যুগৰ ধৰি বসবাস কৰিছে গাঁওবাসীয়ে। অঞ্চলটোৰ একমাত্ৰ প্ৰাথমিক বিদ্যালয়খন দুটা মাহ পূৰ্বে গাঁওখনৰ পৰা উঠাই অন্য স্থানত সংলগ্ন কৰাত এতিয়া বিবুধিত পৰিছে অঞ্চলবাসী। ৰাস্তা পদূলিখিনি চাইছোঁ, একেবাৰে ইয়াতে ৰাস্তাৰ একো ব্যৱস্থাই নাই আৰু আমি এই নৈৰ কিনাৰে কিনাৰে আহি আমি ইয়াতে আহিলোঁ। চ' সেইকাৰণে ভাবোঁ যে যোনটো স্কুলৰ যোনটো ব্যৱস্থা ইয়াতে কৰা হৈছে, যে স্কুল হেৰি কৰা হৈছে, তো সেইটো মই ভাবোঁ কি ঠিক কৰিব লাগে বুলি মই ভাবোঁ। আৰু ইমান বছৰৰ পৰা যোনখন স্কুল আছিলে সেই স্কুলখন এতিয়া নাইকিয়া হৈ গৈছে, তো অবভিয়াছলি ইয়াৰ যোনবোৰ ল'ৰা ছোৱালী তেওঁলোকে পঢ়িবলৈ এখন স্থান পোৱা নাই। শিক্ষা বঞ্চিত এইসকল কণ কণ শিশুৰ বাবে এতিয়া গাঁওবাসীয়ে নিজে স্থাপন কৰিব বিদ্যালয়। কামৰেগ কৃষ্টি সংঘ নামৰ এক অনুষ্ঠানৰ যোগেদি আমন্ত্ৰণ জনোৱা থিয়েটাৰৰ পৰা অৰ্থ সংগ্ৰহেৰে গাঁওখনত নিৰ্মাণ কৰিব এখন বিদ্যালয়। 1975 চনত এষ্টাব্লিছ হৈছিল এই বিদ্যালয়খন। বহু বছৰ আমাৰ গভৰ্ণমেণ্ট ৰিকগনাইজ হোৱা নাছিলে আৰু 2018 চনত ৰিকগনাইজ হৈছিল। সেই বিদ্যালয়খন ইয়াৰ পৰা বৰবালী প্ৰাথমিক বিদ্যালয় বুলি বৰবালী পকনীয়া প্ৰাথমিক বিদ্যালয় টেগ কৰি লৈ গ'ল আৰু যিখন বিদ্যালয়লৈ আমাৰ ইয়াৰ পৰা মিড এৰিয়াৰ পৰা তালৈ 2.5 কিলোমিটাৰ হয় আৰু ডাউন এৰিয়াৰ পৰা প্ৰায় 4 কিলোমিটাৰ ডিষ্টেঞ্চ হয়। আৰু সেয়ে আমি আলোচনা কৰি কামৰেগ কৃষ্টি সংঘ নামত আমি এটা ক্লাব খুলি লৈছোঁ, যাৰ দ্বাৰা আমি মিচিং অভিনেতা অভিনেত্ৰীসকলক নিমন্ত্ৰণ কৰিলোঁ যে আমি থিয়েটাৰ এখন আমাৰ গাঁৱতে কৰোঁ, সকলো ৰাইজক আমি জনাওঁ। এনেকৈ আমি কেইবাখনো গাঁৱৰ ৰাইজক গ'লোঁ, কৰাৰ পাছত আমি অহা জানুৱাৰী 1-2 তাৰিখে আমি থিয়েটাৰ অনুষ্ঠিত কৰিম আৰু যি পুঁজি পাওঁ সেই পুঁজিৰে আমি ইয়াত এখন বিদ্যালয় খোলাৰ আমাৰ পৰিকল্পনা আমি লৈছোঁ। এসময়ত ছাত্ৰ সংগঠনৰ নেতৃত্বত থকা শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে সভা অনুষ্ঠিত কৰা বিদ্যালয়খন এই অঞ্চলৰ পৰা উঠাই নিয়াত বাৰুকৈ মৰ্মাহত হৈছে অঞ্চলবাসী। বিভাগীয় কৰ্তৃপক্ষক অনুনয় বিনয় কৰাৰ পাছতো কোনো গুৰুত্ব প্ৰদান নকৰাত এতিয়া গাঁওবাসীয়ে নিজেই স্থাপন কৰিব বিদ্যালয়। শিক্ষা বঞ্চিত এজাক শিশুক পোহৰৰ বাট কাটি দিব এইসকল সচেতন লোকে। মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকী, নিউজ 18 অসম নৰ্থ ইষ্ট।